এই মাজতে যে এটা কথা উলিয়েছে যে বিজেপি কথা টিপনি দিব নাযাওঁ, কংগ্ৰেছে কি কৰিছিল আমিও জানো, এটা কথা ভাৰতীয় জনতা পাৰ্টিৰ সদস্যই অৰুণোদয় আঁচনি পাব লাগিব, এইটো কোনো মহাভাৰত অশুদ্ধ হোৱা বুলি মই নাভাবোঁ। মই ইমানে ক'লোঁ, এতিয়া অটল আছে আপুনি এইটো লাগে, মই থাকি কাৰণ মোৰ বিজেপি কাৰ্যকৰ্তা পাবলৈ চৰকাৰেতো সকলোকে দিব, মুখ্যমন্ত্ৰী ডাঙৰীয়া সকলোকে দিব, কিন্তু মই পাৰ্টি সভাপতি, এজ এ অৰ্গেনাইজেশ্যন মুৰব্বী মোৰ দায়িত্ব আছে, মোৰ দলৰ সন্মানীয় সদস্য যিসকল আওতাত পৰে তেওঁলোকে অন্য আঁচনি পোৱাটো বাঞ্ছনীয়। কংগ্ৰেছে এফ আই আৰ যদি কাগজ নোহোৱা কৰি দিছে, এফ আই আৰ দিয়ে কিবা দিয়ে দি থাকক, কংগ্ৰেছ হ'ল ৰাকেশ পালৰ সৃষ্টিকাৰী, দুৰ্নীতি ভ্ৰষ্টাচাৰৰ সৃষ্টিকাৰী, তেওঁলোকৰ এটা কিনিলে শুনক, এটা কিনিলে দুটা ফ্ৰী আছিল, মুন্না ভাই এ চি এছ, মুন্না ভাই এ পি এছ কোনে বনাইছিল, কংগ্ৰেছে বনাইছিল, কাঠৰ দলঙৰ ভঙা কাঠৰ দলঙৰ মালিক কোন আছিল, কংগ্ৰেছ আছিল, ৰাস্তা ঘাট কেঁচা হৈ থকা বেয়া হৈ থকাৰ মালিক কোন আছিল, কংগ্ৰেছ আছিল। অৰুণোদয় আঁচনি কোনে দিলে, বিজেপি দিলে, 26 লাখক দিছে, আৰু দিম আমি 40 লাখলৈ লৈ যাম, তো আমি ক্ষমা কৰি যাম, কংগ্ৰেছে বন্ধ কৰিম বুলি কৈছে, চাওক এয়া কংগ্ৰেছে বন্ধ কৰি ক'ত সাহস আছে, কোন কোন হয় বৰা, তেওঁ কোন ভূপেন বৰা, তেওঁ অৰুণোদয় আঁচনি বন্ধ কৰা, 40 বছৰলৈকে কংগ্ৰেছ চৰকাৰ অসমত আহিব নোৱাৰে, আপোনালোকে লিখি থওক, মই আজি ক'লোঁ।